Hello everyone, welcome to Inspiration IAS. আজি এই ভিডিওটোত আমি এটা বহুত ইম্পৰ্টেণ্ট টপিকৰ ওপৰত ডিছকাশ্যন কৰিব ওলাইছোঁ যেটো হয় ইজৰাইল ইৰানৰ কনফ্লিক্টটো আপোনালোকে সবেই জানে যে ইন ৰিসেন্ট ডেজ লাইক এই দুই এদিন ভিতৰতে ইজৰাইল আৰু ইৰানৰ যেটো কনফ্লিক্টটো বহুত কিছু সময় পৰা যেটো চলি আহি আছে এটো তৎক্ষণাত বহুতে বেছি হিট আপ হৈ গল ইজনে হিজনৰ ওপৰত মানে অ্যাটাক কৰিব ধৰিলে মিসাইলছ এণ্ড অল ইউজ কৰি পেলাই নিউক্লিয়াৰ ডেভেলপমেন্টছ বিলাক তেওঁলোকে মানে ডিস্ট্ৰয় কৰিব চেষ্টা কৰিছে সো এটো বহুত বেছি হিট আপ হৈ গৈছে এণ্ড এজ এ ৰিজাল্ট অলসো আমি এটো দেখিলো যে ডোনাল্ড ট্ৰাম্প জুন G7 যেটো সামিট হৈ আছিল কানাডাত তাতে তেওঁ গৈছিলে একচুয়ালি বাট unfortunately তেওঁ সোনকালে গুছি আহিব লগা পৰিলে বিকজ ইয়াতে USA এটা পজিটিভ ৰোল প্লে কৰাৰ এটা মানে চেষ্টা চলাই আছে সো কি হয় এটো এণ্ড এনেকুৱা কি আছে যেটো মানে এটো কনফ্লিক্টটো ইমানে বেছি হিট আপ হৈ গল এটো ৰিলেটেড অলপমান আমি হিষ্ট্ৰীৰ ফালেও যাম যে কোৰ পৰা এই কনফ্লিক্টটো স্টাৰ্ট হল বিকজ যেতিয়া 1948 ত ইজৰাইল ফাৰ্ষ্ট টাইম ইন্ডিপেন্ডেন্ট হৈছিল এটা ইন্ডিপেন্ডেন্ট কান্ট্ৰি হিচাপে আহিছিল ইৰাণ আৰু ইজৰাইলৰ মাজত বহুত ভাল ৰিলেশন আছিল একচুয়ালি ইৰাণ ওয়াজ ওয়ান অফ দ্য ফাৰ্ষ্ট কান্ট্ৰিজ যোনে ইজৰাইলক ৰেকগনিশ্যন দিছিল একচুয়ালি এটো 1948 ৰ কথা বাট এতিয়া সাডেনলি এনেকুৱা কি হৈ গল যে যেটো এটা টাইমত বহুত ভাল ফ্ৰেন্ডলি কান্ট্ৰি এটা আছিল তাহাতৰ মাজত এনেকুৱা কি হল এটো ভিডিওত আজি আমি হেতু ডিসকাস কৰিম তাৰে লগতে কি মেজৰ ডিফেন্স সিস্টেমছ বিলাক ইয়াতে ব্যৱহাৰ কৰা হৈছে হেতুৰ বিষয়ে আমি অলপমান জানিব চেষ্টা কৰিম ইতিমধ্যে আমি এটোও চাম যে এই কনফ্লিক্টৰ ইণ্ডিয়াৰ ৰেসপেক্টত বা ইণ্ডিয়াৰ ওপৰত কি ধৰণৰ ইম্প্যাক্ট কৰে ঠিক আছে আহক আগবাঢ়ো ভিডিওটোত আগবঢ়াৰ আগতে মই আপোনালোকক এটা বস্তু জনাব বিচাৰিম যে ইনস্পিৰেশন IAS লৈ আহিছে UPSC আৰু APSC ফাউণ্ডেশ্যন বেচ জুন 2025 ৰ পৰা য'ত আমাৰ এক্সপেৰিয়েন্সড ফ্যাকাল্টিজ বিলাকে প্ৰিলিমছ মেইনছ আপ টু ইন্টাৰভিউ আপোনাক গোটেইকেইটা ষ্টেজত একদম ভালকে আপোনাক কোচিংটো প্ৰভাইড কৰিব এণ্ড আপোনাক ডাইৰেকশ্যন দিব আমাৰ এই ফাউণ্ডেশ্যন বেচটো বোথ অফলাইন এণ্ড অনলাইন দুইটা মোডত এভেইলেবল আছে আমাৰ অফলাইন ব্ৰাঞ্চেছ বিলাক এভেইলেবল আছে গুৱাহাটী নৰ্থ লখিমপুৰ শিৱসাগৰ ধেমাজি তেজপুৰ সাবুৱা আৰু যোৰহাট সো যিবিলাক ক্যান্ডিডেটে নিজৰ ঘৰত থাকি পেলাই প্ৰিপাৰেচন কৰিব খুজি আছে তেওঁলোকে আমাৰ এই অফলাইন সেন্টাৰ্স বিলাকতো এপ্ৰোচ কৰিব পাৰে ফৰ দি ক্লাसेस এণ্ড যদি কোনোবা অনলাইন ক্লাसेसতো এভেইল কৰিব বিচাৰি আছে এডমিশন ল'ব বিচাৰি আছে তেওঁলোকো এভেইল কৰিব পাৰে অধিক ইনফৰমেশনৰ কাৰণে এই নম্বৰটোত আপোনালোকে কন্টাক্ট কৰিব পাৰে আহক ভিডিওটোত আগবাঢ়ো আৰু জানো যে একচুয়ালি ঘটনাটো হৈছে কি সবতকে প্ৰথম কারেন্ট নিউজৰ পৰা আমি চাওঁ যে ৰিসেন্ট সিনাৰিও লাষ্ট 2-3 ডেজৰ যেটো সিনাৰিও হয় হেতু কি হয় কি ঘটিছে সো জুন 13 2025 ত ইজৰাইলে এটা অপাৰেশন লঞ্চ কৰিলে নোন এজ এ অপাৰেশন ৰাইজিং লায়ন এটোৰ আন্ডাৰত তেওঁ মানে 5টা ভিভত এয়াৰষ্ট্ৰাইক লঞ্চ কৰিলে য'ত অল টোটাল তেওঁ এপ্ৰক্সিমেটলি 200টা সাগে এয়াৰক্ৰাফট তেওঁলোকে ইউজ কৰিছিলে ইৰানৰ ওপৰত এণ্ড মানে ইট ওয়াজ একচুয়ালি টাৰ্গেটেড টু সাম স্পেসিফিক লোকেশনস যদি লোকেশনস কেটাৰ মই কথা কওঁ তেনেহলে ইট ইনক্লুডেড দ্য নিউক্লিয়াৰ এণ্ড মিলিটাৰী সাইটস নাতানছ নিউক্লিয়াৰ ফেসিলিটি এছফাহান নিউক্লিয়াৰ টেকনলজি সেন্টাৰ আৰাক হেভি ওয়াটাৰ ৰিয়েক্টৰ এণ্ড ফৰ্ডো এনৰিচমেন্ট প্লান্ট এটো অপাৰেশনৰ ৰিটালিয়েশনটো ইৰানে কিছুমান বেলিষ্টিক মিসাইল ইজৰাইলৰ ওপৰত এৰিছিলে এণ্ড দিস একচুয়ালি ৰিজাল্টেড ইন দ্য হিটিং আপ অফ দ্য কনফ্লিক্ট 20 জুন দ্যাট মিন্স আজিৰ দিনটোত ইজৰাইলৰ পৰা এটা ষ্টেটমেন্টটো আহিলে যে তেওঁলোকে ইৰানৰ ওপৰত ওভাৰনাইট ষ্ট্ৰাইক কৰিছিলে য'ত তেওঁলোকে মাল্টিপল ফেচিলিটিজৰ ওপৰত এটাক কৰিছে which included headquarters of key nuclear weapons development site এটো ইজৰাইলৰ পৰা ষ্টেটমেন্ট আহিছে কি yes আমি তেওঁলোকৰ নিউক্লিয়াৰ ওয়েপন ডেভেলপমেন্ট সাইটস বিলাককো টাৰ্গেট কৰিছো আপোনালোকে ইয়াতে মন কৰিব পাৰে যে ৰিসেন্টলি অপাৰেশন সিন্দুৰ যেটো আমাৰ ইণ্ডিয়াই পাকিস্তানৰ এগেইনষ্টে লঞ্চ কৰিছিলে তাতে বহুত ঠাইত ইণ্ডিয়াই টাৰ্গেট কৰিছে বাট ইণ্ডিয়াই কোনো ধৰণৰ নিউক্লিয়াৰ ফেসিলিটিৰ ওপৰত মানে টাৰ্গেট কৰা নাছিলে এটো ইণ্ডিয়া ক্লিয়াৰ কৰি দিছে
যেতিয়া মানে কথাখিনি আগবাঢ়িছিলে বাট ইজৰাইলে এইটো ষ্টেটমেণ্ট দিছে যে হয় আমি নিউক্লিয়াৰ ৱেপনছৰ যিবিলাক ডেভেলপমেণ্ট ছাইটছ আছিলে তাতে আমি টাৰ্গেট কৰিছোঁ ঠিক আছে আহক অলপমান আগবাঢ়ি পেলাই চাওঁ চ' আমি ইয়াতে চালোঁ অলপ আগতে দেখিলোঁ যে ইৰাণে ইজৰাইলৰ ওপৰত কাউণ্টাৰ এটেক কৰিছে এণ্ড কিছুমান বেলিষ্টিক মিছাইলছ ইউজ কৰিছে ঠিক আছে চ' ইয়াতে কামত আহে ডিফেন্স ছিষ্টেমছবিলাক য'ত মানে এনেকুৱা ধৰণৰ মিছাইল ডিফেন্স ছিষ্টেমছবিলাক আমি ইউজ কৰোঁ ঠিক আছে চ' যদি আমি ইজৰাইল আৰু ইৰাণৰ মাজৰ ডিষ্টেঞ্চটো যদি আমি চাবলৈ যাওঁ আপুনি ইয়াতে চাব পাৰে এই মেপটোত চাব পাৰে যে এপ্ৰক্সিমেটলি যিটো চবতকৈ শ্বৰ্টেষ্ট ডিষ্টেঞ্চ আছে ইজৰাইল আৰু ইৰাণৰ মাজত ইট ইজ ছামৱেৰ এৰাউণ্ড 2285 কিলোমিটাৰ চ' যদি ইৰাণে ইজৰাইলৰ ওপৰত এণ্ড নোট কৰিব যে তেওঁলোকে বেলিষ্টিক মিছাইল ইউজ কৰিছে So ballistic missile, there are two types of missiles. One is ballistic missile and the second is cruise missile. ঠিক আছে so ballistic missile is something য'ত মিছাইলটোৱে এটা projectile motion follow কৰে so যদি ইৰাণে ইজৰাইলৰ ওপৰত এটা ballistic missile এৰিছে so it will take in between 20 to 30 minutes of the time to reach Israel ঠিক আছে চ' এইটো মানে এটা এপ্ৰক্সিমেট টাইম হ'ব তো এইটো টাইম লিমিটৰ ভিতৰত ইজৰাইলে কোনটো ডিফেন্স ছিষ্টেমছবিলাক ইউজ কৰিছে আহক একবাৰ আমি এইটো চাই লওঁ সবতকৈ প্ৰথম যিটো হয় ইট ইজ দি আইৰণ ডোম বেচিকেলি নামটো আহিছে কি মানে এটা কাইণ্ড অফ এটা শিল্ড টাইপ এটা প্ৰভাইড কৰি দিয়ে এই ডিফেন্স ছিষ্টেমে কেনেকৈ আপুনি এই পিকচাৰটোৰ থ্ৰুৱেদি এই ইমেজৰ থ্ৰুৱেদি এইটো আমি অলপমান বুজিব চেষ্টা কৰোঁ যেনেকৈ সবতকৈ প্ৰথম এইটো আমাৰ চিটিটো হৈ গ'ল যিকোনো এটা চিটি আপুনি ৰেণ্ডমলি এটা চিটি ধৰি লওক ইয়াৰ পৰা এনিমি ৰকেটে এটেক কৰিলে ঠিক আছে তো এনিমি ৰকেট এটেক কৰি পেলাই যদি এইটো টাৰ্গেট ছাইট হয় চেন ডেফিনেটলি এইটো টাৰ্গেট ছাইটৰ ওপৰত আহিব এণ্ড এনেকৈ আহিব পৰিব যেতিয়া এইটো চিটিটো বা যিটো টাৰ্গেট লোকেশ্যন আছে তাতে যেনেকৈ এই মিছাইলটো এণ্টাৰ কৰিব এই ৰাডাৰ ছিষ্টেমে এই যিটো ডিফেন্স ছিষ্টেম আছে তাৰে যিটো ৰাডাৰ ছিষ্টেমটো আছে সেই ৰাডাৰ ছিষ্টেমে এই মিছাইলটো ডিটেক্ট কৰি পেলাই কণ্ট্ৰল ছিষ্টেমৰ ওপৰত কণ্ট্ৰল ছিষ্টেমে নিজৰ এষ্টিমেশ্যনছ এণ্ড অল লগাব এণ্ড একৰ্ডিংলি মিছাইল এটা ফায়াৰ কৰি দিব মিছাইল ফায়াৰ কৰি পেলাই এয়াৰতে এই মিছাইলটো ডেষ্ট্ৰয় কৰি দিব চ' আপুনি দেখিলে ইয়াৰ পৰা যদি মিছাইল এটা এটেক হৈছে আৰু এইখিনিত আহিছে ইয়াৰ পৰা ডিফেন্স ছিষ্টেমে মিছাইলটো দি পেলাই ইয়াতে মিছাইলটো এনিমি মিছাইলটো ডেষ্ট্ৰয় কৰি দিছে তো এইটো এটা কাইণ্ড অফ শিল্ড টাইপৰ এটা ফৰ্ম হৈ গৈছে হেন্স দ্য নেম আইৰণ ডোম ঠিক আছে যদি আইৰণ ডোমৰ আমি স্পেচিফিকেশ্যনছবিলাক চাবলৈ যাওঁ চ' ইট ইজ আ শ্বৰ্ট ৰেঞ্জ মিছাইল ছিষ্টেম টাৰ্গেট থাকিব ৰকেট আৰ্টিলাৰী এণ্ড মৰ্টাৰ্ছ ৰেঞ্জ ইয়াৰে 4 পৰা 70 কিলোমিটাৰৰ ভিতৰত থাকিব এণ্ড ইট কেন বি এক্সটেণ্ডেড আপ টু 250 কিলোমিটাৰ উইথ আপগ্ৰেডেশ্যনছ ছাকচেছ ৰেট 90% হয় এণ্ড হাউ ইট ৱৰ্কছ ডিটেক্টছ ইনকামিং থ্ৰেটছ এণ্ড ইণ্টাৰচেপ্টছ অনলি দ'জ দেট উড লেণ্ড ইন পপুলেটেড এৰিয়াজ মানে এইটো সেইবিলাক মিছাইলছ বা সেইবিলাক ৰকেটকে টাৰ্গেট কৰিব যিবিলাক পপুলেটেড এৰিয়া মানে এনেকুৱা চিটি টাইপ কোনোবা এৰিয়াত এটেক কৰিব ওলাইছে বাকীবিলাকত এই আইৰণ ডোমে কাম নকৰিব ঠিক আছে আহক আগবাঢ়ো Second যিটো চিষ্টেমৰ কথা কোৱা গৈছে it is the David's Sling which is also known as the magic wand. It is a medium to long range missile defense system. Targets hold tactical ballistic missiles, cruise missiles and large rockets. মন কৰিব যে এই ডিফেন্স চিষ্টেমটোৱে ক্ৰুজ মিছাইলছকো টাৰ্গেট কৰে কিন্তু এইটোৱে নকৰে আইৰণ ডোমে নকৰে ঠিক আছে Range হয় 70 পৰা 300 কিলোমিটাৰ and use case fills the gap between Iron Dome and arrow systems. ঠিক আছে নেক্সট যিটো ডিফেন্স চিষ্টেম ইজৰাইলৰ ওচৰত আছে সেইটো হয় দি এৰো মিছাইল চিষ্টেম ইট ইজ আ লং ৰেঞ্জ বেলিষ্টিক মিছাইল ডিফেন্স চিষ্টেম ইনক্লুডিং নিউক্লিয়াৰ কেপেবল মিছাইলছ মনত ৰাখিব তিনিওটা যিটো ডিফেন্স চিষ্টেম আছে ইজৰাইলৰ ওচৰত তাৰ পৰা এইটো নিউক্লিয়াৰ কেপেবল হয়
ঠিক আছে টাৰ্গেটছ কি থাকিব ইট ইজ লং ৰেঞ্জ বেলিষ্টিক মিছাইল ইনক্লুডিং দোজ আউটসাইড দি এটমস্ফিয়াৰ মন কৰিব এইটো এটমস্ফিয়াৰৰ বাহিৰত থকা বেলিষ্টিক মিছাইলছবিলাককো ডিটেক্ট কৰিবলৈ এইটো ডেষ্ট্ৰয় কৰিব পাৰে এৰো ইণ্টাৰচেপ্টছ মিছাইল ইন স্পেচ বিফ'ৰ ৰি এণ্ট্ৰি বেলিষ্টিক মিছাইলছবিলাক এনেকুৱা থাকে এনেকৈ ছাপ'জ ইয়াৰ পৰা এইটো যদি ফায়াৰ কৰিছে এইটো যদি টাৰ্গেটটো হয় তো এইটো ওপৰত যাব এটমস্ফিয়াৰৰ ওপৰত গৈ পেলাই আকৌ এইটো এটমস্ফিয়াৰটো ৰি এণ্ট্ৰি কৰিব লং ৰেঞ্জ বেলিষ্টিক মিছাইলছবিলাক চ' এৰো মিছাইলে কি কৰে যেতিয়া এইটো ৰি এণ্ট্ৰিটো ল'ব নহয় তেতিয়াই এইটো ওপৰত এটাক কৰি পেলাই এইটো ডেষ্ট্ৰয় কৰি দিব ৰিচেণ্টলি অপাৰেশ্যন সিন্দুৰৰ সময়তো ইণ্ডিয়াৰ কিছুমান ডিফেন্স চিষ্টেমৰ বিষয়ে কথা ওলাইছিলে এটাটো চবতকৈ ফেমাছ দি S-400 যিটো আমি ৰাছিয়াৰ পৰা লৈছিলোঁ এইটোক ইণ্ডিয়াৰ সুদৰ্শন চক্ৰ বুলি পেলাইও কোৱা যায় আৰু এইটো ইণ্ডিয়ান এয়াৰফ'ৰ্চৰ ওচৰত আছে চিমিলাৰ এটা এয়াৰ ডিফেন্স চিষ্টেম আমাৰ ইণ্ডিয়ান আৰ্মিৰ ওচৰতো আছে সেইটোৰ নাম আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি পেলাই মোক জনাব ঠিক আছে আহক অলপমান আগবাঢ়ো ballistic missile is a type of missile that uses projectile motion to deliver warheads on a target এইটো মই অলপ আগতে আপোনালোকক বুজাই দিছিলোঁ অলপমান আগত চাওঁ এই মিছাইল চিষ্টেমছৰ যদি চবতকৈ ডাঙৰ ড্ৰবেক যদি মই কওঁ তেনেহ'লে এইটো হ'ব তাৰে যিটো ৰেটটো মানে পইচাটো ঠিক আছে এইবিলাক বহুত কষ্টলি হয় যেনেকৈ আইৰণ ডোমৰ যদি মই কথা কওঁ তেনেহ'লে এইটো পাৰ মিছাইল $40,000 পৰা $150,000লৈকে এইটোৰ কষ্টিং যায় পাৰ মিছাইল যদি মই ইণ্ডিয়ান ৰুপিজৰ কথা কওঁ তেনেহ'লে 33 লাখৰ পৰা 1.25 crore-লৈকে যায় ঠিক তেনেকৈ ডেভিড স্লিং এপ্ৰক্সিমেটলি $1 million মোটামুটি হয়গৈ which is somewhere around 8.3 crore এৰো চিষ্টেম মোটামুটি 16 crore পৰা 25 crore মাজত হয় ইজৰাইলৰ কিছুমান এয়াৰ এটাক চিষ্টেমৰ কথা যদি মই কওঁ which includes fighter jets সবতকৈ প্ৰথম এটা আহি যাব ইট ইজ F-35I যিটো আদিৰ বুলি কয় লাইটনিং সেকেন্ড এণ্ড ষ্টিলথ ফাইটাৰ এইটো এটা 5th generation ষ্টিলথ মাল্টি ৰোল জেট হয় used for deep penetration strikes, radar evasion and real-time intelligence. And Israel was the first country to use F-35 in combat. এইটো আপুনি মনত ৰাখিব এই ফ্যাক্ট আপুনি মনত ৰাখিব এইটো আপোনাৰ প্ৰিলিমছৰ কাৰণে অলপমান হেল্পফুল হ'ব পাৰে যদি ডিফেন্স এয়াৰ জেটছৰ ওপৰত যদি কোৱেশ্চন আহি যায় তো F-35 কম্বেটত ইউজ কৰা ফাৰ্ষ্ট কাণ্ট্ৰি কোন হ'ল ইজৰাইল হ'ল আহক অলপমান আগবাঢ়ো ড্ৰোনছৰ যদি মই কথা কওঁ তেনেহ'লে ইজৰাইলৰ ওচৰত ড্ৰোন আছে হেৰন আইটান হেৰন টিপি হেৰপ হেৰমিছ 450 and 900 মিছাইল এণ্ড প্ৰিচিশ্যন মিনিশ্যনছৰ কথা যদি মই কওঁ স্পাইচ পপেই মিছাইলছ এণ্ড ডেলিলা ক্ৰুজ মিছাইল যদি ইৰানৰ ডিফেন্স চিষ্টেমৰ মই কথা কওঁ তেনেহ'লে সবতকৈ প্ৰথম আহিব ইট উইল বি বাৱাৰ 373 ইট ইজ এ লং ৰেঞ্জ মিছাইল চিমিলাৰ টু S-300 ৰেঞ্জ 300 কিলোমিটাৰ হয় এল্টিটিউড আপ টু 27 কিলোমিটাৰ ফিচাৰ হয় ফেজড এৰে ৰাডাৰ টাৰ্গেটছ 100+ টাৰ্গেটছ এয়াৰক্ৰাফ্ট ষ্টিল ফাইটাৰ্ছ ক্ৰুজ এণ্ড বেলিষ্টিক মিছাইলছ ইয়াৰে টাৰ্গেট হয় নেক্সট ইৰানৰ যদি ডিফেন্স চিষ্টেমৰ কথা কওঁ ইট ইজ খোৰ্ডাত 15 যিটো এটা মিডিয়াম ৰেঞ্জ এয়াৰ ডিফেন্স চিষ্টেম হয় এণ্ড অপাৰেশ্যনেল হয় এক্টিভলি ডিপ্লয়ড ইন কি ষ্ট্ৰেটেজিক এৰিয়াছ নেক্সট হয় তালাশ এয়াৰ ডিফেন্স চিষ্টেম এইটো ইন ছাৰ্ভিচ হয় এণ্ড কণ্টিনিউৱাছলি এইটো আপগ্ৰেডো চলি থাকে এণ্ড ইট ইজ আ মিডিয়াম টু লং ৰেঞ্জ চিষ্টেম ঠিক আছে অলপমান বাৰু এই ভিডিঅ'টোত আৰু চাওঁ যে ইৰাণ আৰু ইজৰাইলৰ যিটো এই কনফ্লিক্টটো সেইটো কেনেকৈ ইভলভ হৈ আহিলে যেনেকৈ মই ভিডিঅ'টোৰ ষ্টাৰ্টিঙত কৈছিলোঁ যে 1948ত যেতিয়া ইজৰাইল একচুৱেলি মানে জিকি পেলাই ইণ্ডিপেণ্ডেণ্ট হৈছিলে আৰব ইজৰাইলী ৱাৰত যেতিয়া মানে জিকিছিলে এণ্ড ইজৰাইল এজ এ কাণ্ট্ৰি ইভলভ হৈ পেলাই আহিছিলে ইৰাণ ৱাজ দ্য ফাৰ্ষ্ট মুছলিম কাণ্ট্ৰি টু হেভ গুড ৰিলেশ্যনছ উইথ ইজৰাইল 1948ৰ সময়ত সেইখিনি পিৰিয়ডত একচুৱেলি ইৰাণৰ বহুত ভাল ৰিলেশ্যন আছিলে ঠিক আছে এণ্ড ইজৰাইল এণ্ড ইৰাণ দুইটাকে USA ছাপোৰ্ট কৰিছিলে ইজৰাইল wanted to make friends with countries like Iran to deal with angry Arab nations বাকী যিবিলাক আৰব কাণ্ট্ৰিজ যেনেকৈ চাউদি আৰবিয়া অল হৈ গ'ল তেওঁলোকে ইজৰাইলৰ পৰা অলপমান খঙত আছিলে এণ্ড তাহাঁতক জিকিবলৈ একচুৱেলি ইজৰাইলে ইৰাণৰ লগত মানে
ফ্ৰেণ্ডলি ৰিলেশ্যন বনোৱা ট্ৰাই কৰিছিলে বাট এনেকুৱা কি হ'লনো কি মানে এইটো কোঅপাৰেশ্যনটো কনফ্লিক্টত আহি গ'ল য'ত নেকি ইৰাণে ইজৰাইলক তেলো বেচিছিল হয়নে নহয় আৰব কাণ্ট্ৰিজেতো ৰখুৱাব চেষ্টা কৰিলে বাট ইৰাণে ইজৰাইলক তেলো বেচিছিল অল ইন অল 1948 যেতিয়া ইজৰাইল প্ৰথমবাৰৰ বাবে কাণ্ট্ৰি বনে ইজৰাইল আৰু ইৰাণৰ বহুত ভালেখিনি ৰিলেশ্যন আছিলে চেঞ্জেছ আহিলে 1979ত যেতিয়া ইৰাণত গভৰ্ণমেণ্টটো চেঞ্জ হ'ল ৰিজিমটো চেঞ্জ হ'ল উইথ চেঞ্জ টু এ ৰিলিজিয়াছ গভৰ্ণমেণ্ট ঠিক আছে যেতিয়া 1979ত ইৰাণত ৰিলিজিয়াছ টাইপ অফ গভৰ্ণমেণ্ট আহিলে যিটো নতুন লিডাৰ আহিলে তেওঁলোকে ইজৰাইলে লিটিল ছাতান বুলি পেলাই কয় উইচ ইজ ছামৱাট চিমিলাৰ টু হিন্দী ৱৰ্ড শেতান ঠিক আছে এণ্ড ইউ এছকো ট্ৰাষ্ট নকৰিছিল এণ্ড দে নেমড দেম এজ দ্য গ্ৰেট ছাতান Iran wanted to become more powerful and compete with Israel and Saudi Arabia, who were friends with US. মানে বেচিকেলি যোন ইউএছৰ লগত ফ্ৰেণ্ডশ্বিপত আছিলে তাহাঁতৰ লগত মানে কম্পিট কৰিব খুজিছিলে এণ্ড পাৱাৰফুল বনিব ট্ৰাই কৰিছিলে ইৰাণে After 1979, Iran and Israel's relationship got worse. They never fought directly but used other groups and small attacks against each other. Israel has also targeted Iran's nuclear sites several times. অলপ আগবাঢ়ো early 2010ত ইজৰাইল আৰু ইউএছএ ফাৰ্ষ্ট টাইমৰ বাবে এটা চাইবাৰ এটাক লঞ্চ কৰিলে ইৰাণৰ নিউক্লিয়াৰ প্ৰগ্ৰামত মন কৰিব 2010ৰ যিটো টাইম পিৰিয়ডটো আছিলে সেইখিনি সময়ত চাইবাৰ এটাক বহুত বেছি পপুলাৰ হোৱা নাছিলে সেইখিনি সময়তে ষ্ট্ৰাক্সনেট বুলি পেলাই এটা চাইবাৰ এটাক ইউএছ আৰু ইজৰাইলে মিলি পেলাই ইৰাণৰ নিউক্লিয়াৰ প্ৰগ্ৰামৰ ওপৰত কৰিলে which was the first known cyber attack on industrial system. At the same time, ইৰাণে এণ্টি ইজৰাইলি গ্ৰুপ যেনেকৈ হেজবল্লা আৰু হামাছক ছাপৰ্ট কৰিলে ঠিক আছে হেজবল্লা এটা লেবানন বেছড পলিটিকেল এণ্ড মিলিটেণ্ট পাৰ্টি হয় মুছলিম শাইট মুছলিম পাৰ্টি হয় যোন লেবানী চিভিল ৱাৰতো ইনক্লুডেড আছিলে এণ্ড এট দ্য ছেইম টাইম হামাছ পেলেষ্টিনিয়ান ইছলামিষ্ট গ্ৰুপ হয় যোনে গাজা ষ্ট্ৰিপৰ ওপৰত কণ্ট্ৰল কৰে আগেন ইট ইজ এ পলিটিকেল এণ্ড এ মিলিটেণ্ট পাৰ্টি ঠিক আছে Key factors or led to the current escalation in Iran-Israel conflict. Since 1979, Iran and Israel have been enemies. Iran doesn't recognize Israel and Israel's military policy has added to the tension. They fight mainly through other groups and clash during the 2006 Lebanon war. 1979 পিছত যেনেকৈ আমি দেখা পালোঁ যে ইৰাণত যেতিয়া গভৰ্ণমেণ্টটো চেঞ্জ হৈ এটা ৰিলিজিয়াছ গভৰ্ণমেণ্টত আহিলে চ' ইজৰাইলক তেওঁ ৰেকগনিশ্যনটো দিয়া নাছিলে এণ্ড ইজৰাইলৰ মিলিটাৰী পলিচিয়ে এইটো মানে আৰু বেছি ৱৰ্চন আপ কৰি দিলে এণ্ড তেওঁলোক দুটাৰ মেইন প্ৰব্লেম এইটো আছিলে যে তাহাঁতি কেতিয়াও মুখামুখি হৈ পেলাই যুদ্ধ কৰা নাছিলে তেওঁ বেলেগ বেলেগ পাৰ্টিজ লৈ পেলাই যুদ্ধ কৰিছিলে যেনেকৈ হামাছ বা হেজবল্লা হৈ গ'ল ইৰাণে হামাছ আৰু হেজবল্লা ছাপৰ্ট কৰে যিটো ইজৰাইলক অকণমান খঙাই দিছিলে আমি যোৱা বছৰ দেখিছিলোঁ 2024 চনত যেতিয়া ফাৰ্ষ্ট টাইম মানে এইটো কনফ্লিক্টটো ৰেজ হৈছিলে এণ্ড ইৰাণ ডাইৰেক্টলি এটাকড ইজৰাইল ফৰ দ্য ফাৰ্ষ্ট টাইম ইয়াৰে আগত কেতিয়াও হোৱা নাছিলে আমি এইটো জানো যে হামাছে চবতকৈ প্ৰথম ইজৰাইলৰ ওপৰত মানে এটাক কৰিছিলে তাৰপিছত হেজবল্লা পিকচাৰত আহিলে ইৰাণ আৰু ইজৰাইলৰ ডাইৰেক্ট কনফ্লিক্ট ইমান দিনে দেখা পোৱা নাছিলোঁ ইট ৱাজ ডিউৰিং 2024 যেতিয়া ফাৰ্ষ্ট টাইম ইৰাণে ইজৰাইলৰ ওপৰত এটাক কৰিলে এণ্ড ইন জুন 2025 ইজৰাইলে কাউণ্টাৰ এটাক কৰি দিলে উইথ অপাৰেশ্যন ৰাইজিং লায়ন অলপমান আগবাঢ়োঁ যে এইটো যিটো অনগোয়িং ইৰাণ আৰু ইজৰাইল কনফ্লিক্টটো চলি আছে তাৰে পটেঞ্চিয়েল কনচিকুৱেঞ্চেছ কি হ'ব চবতকৈ প্ৰথমটো এটা ভয় আছে যে চাৰ্জিং অফ অইল প্ৰাইচেছ বিকজ যিটো আমাৰ আৰব ৰিজন হয় আৰব ৰিজন হোল্ডছ দ্য মেক্সিমাম নাম্বাৰ অফ অইল ৰিজাৰ্ভছ এণ্ড গ্ল'বেলি তেওঁলোকে অইল এক্সপৰ্ট কৰে চ' তাতে যদি কিবা ধৰণৰ কনফ্লিক্ট হয় যিকোনো কাণ্ট্ৰিৰ মাজত চ' ইট উইল একচুৱেলি ইম্পেক্ট দ্য অইল প্ৰাইচেছ তাৰ পৰা ক্ৰুড অইল যদি দামী আহিব তেনেহ'লে ডেফিনেটলি পেট্ৰল আৰু ডিজেলৰো দাম বাঢ়ি যাব ট্ৰেড ডিষ্ট্ৰাপ্ট হ'ব শ্বিপিং চাৰ্জেছ ইনক্ৰিজ হ'ব চ' অ'ভাৰঅল যিটো অইল প্ৰাইচেছ হ'ব গ্ল'বেল অইল প্ৰাইচেছ হ'ব সেইবিলাক ইনক্ৰিজ কৰিব নাম্বাৰ 1 নাম্বাৰ 2 ৰিস্ক অফ ৱাইডাৰ এনাৰ্জি ডিষ্ট্ৰাপশ্যন
because Iran actually যদি আমি চাবলৈ যাওঁ যেটো Strait of Hormuz আছে যেটো actually এটা strategic point হয় এটো this is the Persian Gulf and this is the Gulf of Oman and this is the Strait of Hormuz ঠিক আছে এটো এটা স্ট্র্যাটেজিক পজিশন হয় জোৰ পৰা মানে এটা ভাইটাল রুট হয় অ্যাপ্রক্সিমেটলি 20 to 25% ওয়ার্ল্ডৰ যেটো অয়েল এন্ড এলএনজি শিপমেন্টস হয় কাটাৰৰ পৰা এন্ড মানে বাকি এৰিয়াৰ পৰা এটোৰ পৰা পাস কৰে এন্ড ইন্ডিয়া লৈকে পায় বা বাকি এৰিয়া লৈকে পায় সো এটো যদি কিবা কাৰণত ইৰানে যদি এটো স্ট্রেট অফ হরমুজ তো ব্লক কৰি দিয়ে ক্লোজ কৰি দিয়ে তেনে হলে ওভারঅল যেটো এনার্জি distribution to আছে হেতু disrupt কৰি যাব number 2 number 3 rising freight rates the Iran-Israel conflict may raise freight rates as ships may avoid Red Sea and take longer routes like the Cape of Good Hope তেওঁলোকে ৰেড সিৰ বাহিৰে কেপ অফ গুড হোপ যেটো হয় মানে সাউথ আফ্ৰিকাৰ যেটো টিপটো হয় হেতুৰ রুট যদি তেওঁলোকে ব্যৱহাৰ কৰে সো রুট টু লং হ'ব যেটোৰ কাৰণে ইনফ্লেশন কজ কৰিব পাৰে কাৰণ কিয় শিপিং টাইম এন্ড কষ্টটো ইনক্ৰিজ হ'ব যেটো ইনফ্লেশনত আৰু বেছি এড অন এটা হৈ যাব ঠিক আছে and continued Middle East instability could also affect global governance যেটো এটা overall global governance ৰ ওপৰত ইম্প্যাক্ট থাকিব নেক্সট আমি যদি চাও ইন্ডিয়া স্পেসিফিক এটো কেনেকে ইম্প্যাক্ট হ'ব পাৰে সবতকে প্ৰথমটো এটোৱে আছে বিকজ ইন্ডিয়াৰ কাৰণে এটো কনসার্ন একাৰণে হয় বিকজ ইজৰাইল আৰু ইৰাণ দুইটাৰে লগত ইন্ডিয়াৰ ভালেখিনি এটা ৰিলেশন আছে সো এক্সট্রিম স্ট্যান্ড এটা লোৱাৰ ইন্ডিয়াৰ কাৰণে অলপমান প্ৰবলেমেটিক হ'ব ইন্ডিয়াই অপাৰেশন সিন্ধু লঞ্চ কৰিছে যাতে ইৰাণত যিমান আমাৰ ইন্ডিয়ান ন্যাশনালস এন্ড সিটিজেনস বিলাক আছে তাহাতক মানে তাৰপৰা উলিয়াই আনিব পৰা যায় বাট স্টিল ইন্ডিয়াই মানে এটা নিউট্রাল স্ট্যান্স এটা মেইনটেইন কৰি পেলা বৰ্তমান চলি আছে এই কনফ্লিক্টটো যদি আগবাঢ়ে তো ইন্ডিয়াৰ বহুত কেটা মানে অকল অয়েলৰ ক্ষেত্ৰতে নহয় বাট বহুত কেটা প্ৰজেক্টছৰ কাৰণে আমাৰ প্ৰবলেম হৈ যাব বিকজ যেনেকে এটা আছে ইন্টাৰনেশ্যনেল নৰ্থ সাউথ ট্ৰান্সপোর্ট কৰিডৰ এন্ড চাবাহাৰ পোর্ট মই আপোনাক কওঁ এটো পাকিস্তান ইয়াতে আছে এন্ড ইৰাণৰ এইখিনিত পৰে আপোনাৰ চাবাহাৰ পোর্ট ইন্ডিয়া আৰু ইৰাণৰ মাজত এটা মানে এগ্ৰিমেন্ট সাইন হৈছিলে যত ইৰাণে ইন্ডিয়াক এই নিজৰ চাবাহাৰ পোর্টটো ইউজ কৰিবলৈ দিছিলে বেসিক্যালি ইট অফার্স আ স্ট্র্যাটেজিক অ্যাক্সেস টু আফগানিস্তান সেন্ট্রাল এশিয়া বাইপাসিং পাকিস্তান মানে ইন্ডিয়াই পাকিস্তানক বাইপাস কৰি পেলে ডাইৰেক্টলি আফগানিস্তান এন্ড বাকি যিবিলাক আমাৰ সেন্ট্রাল এশিয়ান কান্ট্রি আছে তাতে অ্যাক্সেস পাই যাব ঠিক আছে এই কনফ্লিক্টটো যদি ইনক্রিজ হয় এন্ড সিন্স ইন্ডিয়াৰ লগত ইৰাণৰো ভাল ৰিলেশন আছে ইজৰাইলৰো ভাল ৰিলেশন আছে সো হেতুৰ কাৰণে ইন্ডিয়া অলপমান প্ৰবলেম ফেস কৰিব পাৰে ট্ৰেড ৰিলেটেড ইন্ডিয়াৰ প্ৰবলেম হ'ব এনার্জি ইম্পোর্টসৰ প্রবলেম হৈ যাব যদি অয়েল ইম্পোর্টস অয়েল প্রাইসেস সার্চ কৰি যায় তেনে হলে ইন্ডিয়াত ইনফ্লেশন বাঢ়িব অলরেডি ইউএস স্যাংশনসৰ কাৰণে ইৰাণৰ পৰা আমি তেল লোৱা বন্ধ কৰিবই লগা পৰিছিলে এই কনফ্লিক্টৰ কাৰণে আৰু তেল বিলাক দামী হৈ পৰিব তাৰ পিছত এটা মানে ইন্ডিয়াৰ এটা ডিপ্লোম্যাটিক ব্যালেন্সও মেইনটেইন কৰিবলৈ অলপমান প্ৰবলেম হৈ যাব পাৰে ঠিক আছে এন্ড আমি এটা বস্তু জানো যে G20 সামিটত এটা মানে এগ্ৰিমেন্ট সাইন হোৱাৰ দৰে হৈছিল এটা কৰিডৰৰ কথা কোৱা গৈছিল দ্যাট ইজ দ্য ইন্ডিয়া মিডল ইষ্ট ইউৰোপ ইকোনমিক কৰিডৰ এটো G20 এটো ইনিশিয়েটিভ টু লোৱা গৈছিল সো এটো ৰিজনত যদি আপোনাৰ মানে এই কনফ্লিক্টটো যদি আৰু আগবাঢ়ি গৈ থাকে আৰু হিট আপ হৈ গৈ থাকে তো এটো প্ৰজেক্টটো ইন্ডিয়াৰ কাৰণে অলপমান প্ৰবলেম ফেস কৰিব লগা পৰি যাব পাৰে আহক অলপমান আগবাঢ়ো যে ইউএছৰ পাৰ্টিসিপেশন এটো কনফ্লিক্টত কি আছে অলদো যদি দেখা যায় ইউএসএ ডাইৰেক্টলি এটো ইজৰাইল আৰু ইৰাণৰ কনফ্লিক্টত পাৰ্ট লোৱা নাই বাট এটা মেজৰ সাপোর্টিং রোলৰ দৰে প্লে কৰি আছে আমি এটা জানো ৰিসেন্টলি যেটো G7 সামিট হৈছিল তাৰ পৰা ডোনাল্ড ট্ৰাম্প অকমান আগতিয়াকে ওলাই গল ডিউ টু দিস অনগোইং কনফ্লিক্ট এন্ড যদি আমি ট্ৰেড ৰিলেশনৰ ক্ষেত্ৰত চাও তেনে হলে
US provides provides Israel with billions in military aid, advanced weapons and missile defense systems like Iron Dome. আমি অলপ আগতে যেটো Iron Dome বিষয়ে পঢ়িলো হেতু none other than provided by the US only. US also shares intelligence with Israel and opposes Iran's nuclear ambitions through sanctions and diplomatic pressure. আমি এটা বস্তু জানো যে sanctionsৰ কাৰণে ইৰানৰ লগত আমাৰ যেটো অইল আমি ইম্পোর্ট কৰিছিলো ইৰানৰ পৰা হেতু ইন্ডিয়া মানে বন্ধ কৰি দিব লগা পৰিলে ডিউ টু sanctions of Iran. সো ক'বলৈ গলে US ৰ যেটো ষ্টেণ্ড আছে হেতু অলপমান biased হয় towards Israel rather than Iran. While American troops are positioned across the Middle East and US focuses on deterring escalation and supporting Israel against Iran-backed groups like Hezbollah, in events like Iran's missiles attack on Israel in 2024, US helped intercept threats, showing its strong backing without being a formal combatant. So আমি এটা বস্তু চাব পাৰো যে although USA active যেটো war চলি আছে হেতুত টেক পাৰ্ট কৰা নাই বাট ব্যাক এন্ডত আমি যদি এটো অলপমান চাবলৈ যাওঁ তেও মানে আমি এনেকে চাব পাৰো যে তেও ইজৰাইলৰ ফালে অলপমান বায়াসনেস এটা আছে ঠিক আছে so this is all about the Iran and Israel conflict ইয়াতে আমি যিমান পাৰো মই হেখিনি আপোনাক বুজাব চেষ্টা কৰিছো যে 1948 ৰ পিছৰ পৰা কেনেকে কি এটো স্টাৰ্ট হল কি হল বাট ইয়াৰে এটা আৰু অলপমান ব্যাক ষ্টৰী আছে কি ইজৰাইল কেনেকে আহিলে what is Arab Israel war বা কেনেকে কি হল যদি আপোনালোকে একচুয়ালি জানিব খুজিছে কি এই কাহিনীটো এক্স্যাক্টলি কোৰ পৰা স্টাৰ্ট হৈছে and what was the story exact history behind this so আপোনালোকে মোক তলত কমেন্ট কৰিব আৰু মই চেষ্টা কৰিম যে এটোৰ ওপৰত এটা কমপ্লিট ফুল ভিডিও আপোনালোকক প্ৰভাইড কৰো যত আপোনালোকে ইচ এন্ড এভৰি ডিটেইল হামাস কি হয় এটো কোৰ পৰা আহিলে Arab Israel war কি হয় ইজৰাইল কেনেকে ইন্ডিপেন্ডেন্ট হল এন্ড এটসেট্ৰা এটসেট্ৰা হে গুটে ভিডিওটোত মই এটো ডিটেইলত এনালাইজ কৰিম ঠিক আছে সো এই ভিডিওটোৰ এন্ডৰ ফালে এটা মেইনস ওৰিয়েন্টেড এটা কোৱেশ্চন এটা আপোনালোকে কৰিব চেষ্টা কৰিব পাৰে ঘৰত that discuss the evolving nature of Israel-Iran conflict in context of West Asian geopolitics. Analyze its implications for regional stability and India's strategic interest. 250 words or hobo. আপোনালোকে এটো ঘৰত ট্রাই কৰিব এন্ড যদি আপোনালোকে এটো ফিডব্যাকটো বিচাৰে তেনে হলে 6913002070 নম্বৰত আপোনালোকে PDF কৰি পেলে WhatsApp কৰি দিব পাৰে এন্ড within 24 hours আপোনালোকে এটোৰ আপোনালোকৰ আনসাৰৰ ফিডব্যাকটো আপোনালোকে পাই যাব ঠিক আছে so till then thanks for watching the video যদি আপোনালোকে এই ভিডিওটো ইউজফুল পাইছে এন্ড ভাবে যে আপোনালোকৰ প্ৰিপাৰেচনত এটো অলপ হলেও হেল্পফুল থাকিব তেনে হলে do like and share this video with your other UPSC or APSC aspirants jone etur kane preparation kori ase and subscribe to our channel এটো ভিডিওৰ PDF টো আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত পাই যাব আমাৰ টেলিগ্ৰাম চেনেলৰ লিংক টো আমাৰ ডেসক্ৰিপচন বক্সত প্ৰভাইডেড আছে till then have a nice day